খেলো কখেলোটি আচ্ছো দাসা আমারও তুমি এক কথা কুফালে কুফালে সা কুফালে কুফালে সা এইখন বহুত পুৰণি ৰাস এইবাৰ 48তম বিশ্বনাথ ঘাট সার্বজনীন ৰাস মহা উৎসৱৰ আমাৰ আয়োজন খুব সুন্দৰকৈ চলি আছে আপোনালোকে প্ৰত্যক্ষ কৰিলে দেখিব এতিয়াও আমাৰ অখৰা চলি আছে খুব সুন্দৰৰূপে ৰাইজৰ বহুত সহায় সহযোগিতা আমাৰ লগত আছে এই ৰাসখন আমাৰ প্ৰথম বিশ্বনাথত প্ৰথম ৰাস বুলি ক'লেও ভুল নহয় গতিকে এই ৰাসখনত যাতে আপোনালোকৰ চেনেলৰ জৰিয়তে মই সমূহ বিশ্বনাথবাসীৰ লগতে অসমবাসীয়েও যাতে আহি আমাৰ এই ৰাসখন উপভোগ কৰে সেইটো মই কামনা কৰিছোঁ আৰু আমাৰ ৰাইজৰ যি সহায় সহযোগিতা সঁচাকৈ আমি মানে উৎসাহিত হওঁ আৰু সন্তুষ্টিও লাভ কৰোঁ আৰু আশা কৰিছোঁ সকলো ৰাইজৰ সহায় সহযোগিতাৰ মাজেৰে আমাৰ ৰাসখন আমি ইচ্ছা কৰা মতে তাৰিখ মতে নৱেম্বৰৰ 27 আৰু 28 তাৰিখৰ দিনাই আমি ৰাস পূৰ্ণিমাহতে ৰাস উদযাপন কৰিছোঁ গতিকে ইয়াৰ জৰিয়তে আমি সকলোকে আমাৰ ৰাসখন উপভোগ কৰিবলৈ সকলোকে নিমন্ত্ৰণো জনাইছোঁ আৰু মই মোৰ ইয়াকে কৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।